নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো বহুতৰে মনত থকা এটা কনফিউজনৰ বিষয়ে বহুতে কনফিউজ হয় যে আৰু কি বুলি ক'বলৈ যাওঁতে আমি কি ব্যৱহাৰ কৰিম তেনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো আৰু কি আৰু কোট আৰু কাক আৰু কোন এনে ধৰণে আৰু কি আৰু কাক আৰু কোন বুলি ক'বলৈ যাওঁতে আমি কেনেদৰে সেন্টেন্সবোৰ ফৰ্ম কৰিম বা সেন্টেন্সটোত কি ওয়াৰ্ড ব্যৱহাৰ কৰিম এই সকলোখিনিৰ বিষয়ে ডিসকাস কৰিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টো খুব ইন্টাৰেস্টিং আৰু আমাৰ ডেইলি লাইফৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে স্কিপ নকৰাকৈ হেখলৈকে চাওক টপিকটো সহজে বুজিব পাৰিব আৰু আপুনি আপোনাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰিব পাৰিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো এতিয়া আমি এই সকলোখিনি জানিবলৈ যোৱাৰ আগত আমি প্ৰথমতে জানিব লাগে কি কোন কাক কেতিয়া এইবোৰৰ কাৰণে আমি কি ইংলিশ ওয়াৰ্ড ব্যৱহাৰ কৰো কি কোন কাক কেতিয়া এনে ধৰণৰ কাৰণে আমি ব্যৱহাৰ কৰো যিকোনো WH ওয়াৰ্ড যিকোনো WH ওয়াৰ্ড এটা আমি ব্যৱহাৰ কৰিব পাৰো যেনে কি বুলি কওঁতে আমি what ব্যৱহাৰ কৰিম কোন বুলি কওঁতে what who ব্যৱহাৰ কৰিম কাক বুলি কওঁতে whom ব্যৱহাৰ কৰিম আৰু কেতিয়া বুলি কওঁতে আমি ব্যৱহাৰ কৰিম where এনে ধৰণে আমি বিভিন্ন WH ওয়াৰ্ড ব্যৱহাৰ কৰো এই WH ওয়াৰ্ড বা এই WH ফ্যামিলি খিনিৰ লগত যদি আমি ক'ব লগা হয় আৰু কি আৰু কোন আৰু কোট আৰু কাক এনে ধৰণে ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি WH ওয়াৰ্ডটোৰ পাছত এটা ওয়াৰ্ড ইউজ কৰিব লাগে সেই ওয়াৰ্ডটো হ'ল else সো এই WH ওয়াৰ্ডটোৰ পিছত যদি আমি else ব্যৱহাৰ কৰো তেতিয়া WH ওয়াৰ্ডটোৱে যি অৰ্থ প্ৰকাশ কৰে তাৰ লগত আৰুটো প্ৰকাশ কৰিব আৰু কি বুলি ক'বলৈ যাওঁতে আমি কম what else আৰু কোন বুলি ক'বলৈ যাওঁতে আমি কম who else আৰু কাক বুলি ক'বলৈ যাওঁতে আমি কম whom else আৰু কোট বুলি ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিম where else এনে ধৰণে আমি WH ওয়াৰ্ডৰ পিছত else ব্যৱহাৰ কৰিব লাগে এতিয়া আমি দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো আমি বিভিন্ন বাক্যত ইয়াক কেনেদৰে ব্যৱহাৰ কৰিব পাৰো এতিয়া আপোনালোকে স্ক্ৰিনত এটা অসমীয়া বাক্য দেখিবলৈ পাইছে বাক্যটো লিখা আছে যে তুমি আৰু কি কিনিছিলা এই বাক্যটো চাওক তুমি আৰু কি বুলি আমি বাক্যটোত ব্যৱহাৰ কৰিছো তুমি আৰু কি কিনিছিলা এতিয়া চাওক তুমি কি কিনিছিলা বুলি কওঁতে আপোনালোকে ক'ব পাৰিব ধৰক আপুনি কিবা এটা বস্তু কিনিলে মই আপোনাক সুধিলো আপুনি কি কিনিলে সো আপুনি ক'লে যে মই এটা কিবা এটা বস্তু কিনিলো মই আপোনাক তেতিয়া সুধিছো যে আপুনি আৰু কি কিনিলে বা কি কিনিছিল আৰু কি কিনিছিল এনে ধৰণে সুধিবলৈ যাওঁতে আমি বাক্যটো কেনেদৰে ফৰ্ম কৰিম বাক্যটো আছে past indefinite tenseত past indefinite tenseৰ interrogative sentenceত আমি did ব্যৱহাৰ কৰিব লাগে এতিয়া প্ৰথমতে আপুনি বাক্যটো ধৰি লওক তুমি কি কিনিছিলা বুলি কওঁতে আপুনি ক'ব পাৰে যে what কি কাৰণ আমি ব্যৱহাৰ কৰিলো what past indefinite tenseৰ interrogative sentence তেতিয়া আপুনি ব্যৱহাৰ কৰক did what did কোনে কিনিছিল তুমি বা আপুনি তেতিয়া আপুনি কক you buy সো আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি কলো যে what did you buy তুমি কি কিনিছিলা এটা সব বাক্যতে কি কৈছে তুমি আৰু কি কিনিছিলা বুলি কওঁতে মই অলৰেডি মেনশন কৰি আহিলো যে WH ওয়াৰ্ডটোৰ পিছত আপুনি else ওয়াৰ্ডটো ব্যৱহাৰ কৰক মই এই যেটো খালি ঠাই থৈ গৈছিলো এই খালি ঠাইটোত আপোনালোকে else ওয়াৰ্ডটো ব্যৱহাৰ কৰক তেতিয়া আপোনাৰ সেন্টেন্সটো কমপ্লিট হ'ল আপুনি ক'লে যে what else did you buy মানে তুমি আৰু কি কিনিছিলা আৰু দুই তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাও এটা নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে তুমি আৰু কলৈ গৈছিলা এই বাক্যটো চাওক তুমি কলৈ গৈছিলা বুলি ক'লে আপোনালোকে ডেফিনেটলি পাৰিব past indefinite tenseৰ interrogative sentence আপোনাক এই বাক্যটোত কৈছে যে তুমি আৰু কলৈ গৈছিলা এই আৰুটো বাক্যটোত ব্যৱহাৰ হৈ আছে তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো কেনেদৰে ফৰ্ম কৰিব প্ৰথমতে আপুনি বাক্যটো ফৰ্ম কৰক তুমি কলৈ গৈছিলা কলৈ বুলি কওঁতে আমি প্ৰথমতে ব্যৱহাৰ কৰিম whereৰ পিছত past indefinite tenseত আমি ব্যৱহাৰ কৰিম where did তুমি গৈছিলা you go তেতিয়া আমি কম where did you go তুমি কলৈ গৈছিলা লাষ্টত ইন্টাৰগেশন মাৰ্ক দিবলৈ নাপাহৰিবা আমি বাক্যটো কলো যে where did you go তুমি কলৈ গৈছিলা বা where did you go ঠাইত আপোনালোকে ভিজিটো ব্যৱহাৰ কৰিব পাৰে where did you visit তুমি ক'ত ভিজিট কৰিছিলা বা ক'ত গৈছিলা এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিলো আমি কলো যে where did you visit তুমি ক'ত ভিজিট কৰিছিলা আপুনি ক'লে যে মই আগ্ৰা ভিজিট কৰিলো তেতিয়া মই আপোনাক সুধিছো যে আৰু ক'ত ভিজিট কৰিছিল বা আৰু কলৈ গৈছিল আৰু কলৈ বুলি কওঁতে আমি এইখিনিত else টো ব্যৱহাৰ কৰি দিলে আমাৰ সেন্টেন্স কমপ্লিট হৈ গল আমি কলো যে where else did you visit বা where else did you go এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব পাৰো সো আপোনালোকে যেতিয়া আৰু কি আৰু ক'ত এনে ধৰণে ক'বলৈ যায় তেনেকুৱা ক্ষেত্ৰত আপুনি WH ওয়াৰ্ডটোৰ পিছত else ওয়াৰ্ডটো ব্যৱহাৰ কৰিবলৈ নাপাহৰিব আৰু দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক
এতিয়া নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে তুমি আৰু কাক নিমন্ত্ৰণ দিলা এই বাক্যটো চাওক তুমি আৰু কাক নিমন্ত্ৰণ দিলা এই আৰুটো আমি ব্যৱহাৰ কৰিছো আপুনি ধৰক মোক ক'লে মই মোৰ বন্ধুজনক নিমন্ত্ৰণ দিলো মই তেতিয়া আপোনাক সুধিছো যে আপুনি আৰু কাক নিমন্ত্ৰণ দিলে আৰু কাক নিমন্ত্ৰণ দিলে মই বাক্যটো প্ৰেজেন্ট পাৰফেক্টত বনাবলৈ যত্ন কৰিছো আপোনালোকে দৰকাৰ হলে এনে ধৰণৰ বাক্য কিছুমান আপোনালোকে পাষ্টটো ফৰ্ম কৰিব পাৰে সো এতিয়া চাওক বাক্যটো কি কৈছে তুমি আৰু কাক নিমন্ত্ৰণ দিলা বুলি কৈছো আৰু কাক ধৰক আপোনাক যদি মই সুধো তুমি কাক নিমন্ত্ৰণ দিলা কাক বুলি কওঁতে আমি প্ৰথমতে বাক্যটোত ব্যৱহাৰ কৰিব লাগে whom সো আমি ক'ব পাৰো যে whom এতিয়া চাওক তুমি কাক নিমন্ত্ৰণ দিলা মই প্ৰেজেন্ট পাৰফেক্টত কৰিব চাইছো তেতিয়া মই কম whom have you whom have you নিমন্ত্ৰণ দিয়াৰ কাৰণে আমি ওয়াৰ্ড ব্যৱহাৰ কৰো invite সো তেতিয়া আমি প্ৰেজেন্ট পাৰফেক্টত ক'লে আমি ক'ব লাগিব whom have you invited সো এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিম আমি ক'লো যে whom have you invited তুমি কাক নিমন্ত্ৰণ দিলা এটা চাওক মই বাক্যটোত কি কৈছো তুমি আৰু কাক নিমন্ত্ৰণ দিলা আৰু কাক বুলি কওঁতে আমি এইখিনিত ব্যৱহাৰ কৰিব লাগিব else whom else have you invited whom else have you invited তুমি আৰু কাক নিমন্ত্ৰণ দিলা বা আপুনি ক'ব পাৰে যে whom else did you invite whom else did you invite এনে ধৰণৰ আপোনালোকে বাক্যটো ফৰ্ম কৰিব পাৰে এটা চাও আমি লাষ্ট এক্সাম্পলটো এটা লাষ্ট এক্সাম্পলটো কি কৈছে আৰু কোন যাব এনে ধৰণৰ আমি কোৱেশ্চন কেতিয়াবা কৰো ধৰক আপোনাৰ ঘৰৰ কোনোবা এজন আহি সুধিছে যে মই আমুকলৈ যাম তেতিয়া আপুনি মানুহজনক সুধিছে বা আপোনাৰ ল'ৰা ছোৱালী যোনে হওক আপুনি সুধিছে যে আৰু কোন যাব বা আৰু তোমাৰ লগত কোন যাব এনে ধৰণে ক'বলৈ যাওঁতে আমি এই বাক্যটো ক'ব লগা হয় আৰু কোন যাব আৰু তোমাৰ লগত কোন যাব এনে ধৰণে আমি বাক্য কিছুমান কওঁ এই বাক্যটো যদি আমি ইংৰাজীত ক'ব লগা হয় তেতিয়া আমি কি কৰিম কোন বুলি কওঁতে আমি প্ৰথমতে ব্যৱহাৰ কৰিম who আৰু কোন বুলি কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম who else এটা চাওক আৰু কোন যাব বাক্যটো ভৱিষ্যৎ কালৰ বাক্য ভৱিষ্যৎ ফিউচাৰৰ বাক্য whom else তাৰ পিছত আপুনি ফিউচাৰৰ কাৰণে যেটো আমি হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব ইউজ কৰো হেতু ব্যৱহাৰ কৰক আপুনি ক'ব পাৰে যে whom else will go এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিব পাৰো আমি ক'ব পাৰো যে whom else will go আৰু কোন যাব বা মই যদি বাক্যটোৰ দ্বাৰা কওঁ যে আৰু তোমাৰ লগত কোন যাব তেতিয়া আমি ক'ব পাৰো যে whom else will go এই তেতিয়া আমি এই ইন্টাৰগেটিভ যেটো মাৰ্ক হয় মাৰ্কটোৰ পিছত আমি ব্যৱহাৰ কৰিব লাগে with you whom else will go with you তোমাৰ লগত আৰু কোন যাব আৰু বাক্যটোৰ শেষত ইন্টাৰগেশন মাৰ্ক দিব আমি ক'লো যে whom else will go with you তোমাৰ লগত আৰু কোন যাব তেনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো তুমি আৰু কাক দেখিছিলা whom else did you see ঠিক তেনে ধৰণে আমি ক'ব পাৰো যে তোমাক আৰু কোনে দেখিছিল who else saw you এনে ধৰণে আমি বিভিন্ন বাক্য প্ৰেক্টিস কৰিব লাগে আপোনালোকে যিমান প্ৰেক্টিস কৰিব হিমান আপোনালোকৰ বাবে কনসেপ্টবোৰ সহজ হ'ব আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে আৰু আপোনালোকৰ বাবে নিশ্চয় উপযোগী হৈছে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি দিবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে